জিলাখনত আমি দেখিছোঁ যে যি ৰাজ্যিক গড় সংখ্যা এন আৰ চি বাদ পৰা 12.15% এইখিনি এতিয়া প্ৰায় এন আৰ চি এইখিনি সকলোৱে এইখিনি ডেটা পাৰ্ফেক্ট, কিন্তু আগতে এটা ফিগাৰ ওলাইছিলে 11.59, কিন্তু এইটো 1% ডিফাৰেঞ্চ ইমান বিশেষ হেৰি নহয়, 12.15%। তাৰ সীমান্তৱৰ্তী জিলা যেনেকৈ ধুবুৰী বা কলিমগঞ্জ সেইবিলাকত 8.25 বা তাতকৈ বহুত কম পৰিছে যিমানখিনি মানুহ, আৰু অথচ তাত আটাইতকৈ প্ৰব্ৰজন বা তাত আটাইতকৈ বেছি জনসাংখ্যিক বৃদ্ধি হৈছে 71 বা 91। এনেকুৱা ধৰণৰ জনসাংখ্যিক বৃদ্ধি হৈছে যে 71 বা 91, কিয়নো আমাৰ ডেটাবিলাক সাধাৰণতে হেৰি এটা লোকপ্ৰিয় যি ডেটা থাকে এইবিলাক ধাৰ্মিক সেই ভিত্তিত যিটো মুছলিম ইনক্ৰিজ হৈছে 71 বা 91 পুষ্ট পপুলেশ্যন, সেইটো 9.6% হৈছে, যোনটো 1911 পৰা 2041 চনলৈকে হৈছিলে, তেতিয়া হৈছিলে প্ৰব্ৰজনৰ ভাৰত আৰু এতিয়াও হৈছে প্ৰব্ৰজনৰ ভাৰত, একে সংখ্যা বৃদ্ধি হৈছে। আৰু এতিয়াৰ সংখ্যাটো যোনটো সংখ্যাটো এতিয়া বেছি হ'ব, কিন্তু সেই পাৰ্চেণ্টেজৰ বেছটোও ডাঙৰ হৈ যাব, কিন্তু আগৰ যিমানখিনি মানুহ আছিলে তাত যদি 9.6% বা 2019 তাতকৈ এতিয়া সংখ্যাটো বেছি বাঢ়িব, যিয়ে নহওক এইখিনি হৈছে গড় সংখ্যা বা যোনখিনি আমাৰ মুঠ হেৰিখিনি। এতিয়া কথাটো হৈছে কি এন আৰ চিত এতিয়া কি ধৰণৰ বিসংগতি ওলাইছে, আমি বিভিন্ন ধৰণৰ খবৰ পাই আছোঁ। মূল গুৰি শিপাটো কি ধৰণৰ, মূল গুৰি শিপাটো এনেকুৱা ধৰণৰ আমি যি দেখিছোঁ যে যদিও এটা সম্পূৰ্ণ এটা তথাকথিত কটকটীয়া প্ৰক্ৰিয়া কৰিছিলে যে তালিকা এ দিব, তালিকা এ পূৰ্ব 71 চনৰ পূৰ্বপুৰুষৰ নাম থাকিব, লিগেচি ক'ত থাকিব, তাৰপিছত 71 পিছত আহক সেই 71 পিছত লিংকেজৰ কাৰণে তালিকা বি ডকুমেণ্ট থাকিব, যাৰ জৰিয়তে আমি লিগেচি পাৰ্চনৰ আমাৰ নিজৰ সম্বন্ধটো আমি নিজৰ প্ৰমাণ কৰিম। তাৰ উপৰিও এটা ফেমিলি ট্ৰি ভেৰিফিকেশ্যন কৰিলে যে যাৰ কাৰণে দেখক সেইটো এটা ডাঙৰ চেক এটা, তাৰ ওপৰত দুটাকে ফিল্ড ভেৰিফিকেশ্যন, কিন্তু কাগজে পত্ৰই ইমান কটকটীয়া হোৱা স্বত্বেও ইমান সংখ্যাত কেনেকৈ কোৱা, মূল কথাটো হৈছে আমাৰ সংখ্যালৈ আহি আছে, মূল কথাটো হৈছে যে ফিল্ড ভেৰিফিকেশ্যন দুবাৰকৈ যি ফিল্ড ভেৰিফিকেশ্যন হৈছে সেই ফিল্ড ভেৰিফিকেশ্যন সম্পূৰ্ণ কোনো ধৰণৰ মানে হেৰি নাই, নিৰ্বিচাৰভাৱে নিৰ্বিচাৰ ৰূপত সকলোকে তাত অন্তৰ্ভুক্ত কৰা হৈছে। আৰু এনেকুৱা এনেকুৱা মই আপোনাক উদাহৰণ দিওঁ, আপোনালোকে সকলোৱে মনোৱাৰা বিবাৰ কেছটো সকলোৱে অৱগত, মনোৱাৰা বিবাৰ কেছ হৈছে যি সুপ্ৰিম কোৰ্ট পাইছিলেগৈ গাঁও পঞ্চায়তৰ ক্ষেত্ৰত, গাঁও পঞ্চায়তৰ চাৰ্টিফিকেটৰ ক্ষেত্ৰত মনোহৰা বিবাহ ডিক্লেয়াৰ কৰে, ফৰেনাৰ ট্ৰাইব্যুনেলে কৰিছে, হাইকোৰ্টে কৰিছে, সুপ্ৰিম কোৰ্টেও বেলেগ এটা ক্ষেত্ৰতে ডিচাইড কৰিছে, সেইটো ক্ষেত্ৰত কৰা হয়, মনোহৰা বিবাহৰ নাম এন আৰ চিত অন্তৰ্ভুক্ত হৈছে, এন্তৰ্ভুক্ত হৈ পেলাই শেহতীয়াভাৱে কোনোবা এজন সতৰ্ক অফিচাৰ এজনে ডিটেক্ট কৰি পেলাই এটা নাম উলিয়ালে, কিন্তু কথাটো হৈছে কি মনোহৰা বিবাহে সকলো যি কাগজৰ পত্ৰই যি সকলো পৰীক্ষা আছে নাছিল সকলো তেওঁ সফলতাভাৱে তেওঁ উত্তীৰ্ণ হৈছে। এতিয়া মই দেখুৱাওঁ এনেকুৱা ধৰণে উত্তীৰ্ণ হৈছে, এইখন হৈছে কম্বাইন ভেৰিফিকেশ্যন ৰিপৰ্ট, এইখন হৈছে কম্বাইন ভেৰিফিকেশ্যন ৰিপৰ্ট মনোৱাৰা বিভাগ, ইয়াত লিষ্ট এ লিষ্ট বি ফেমিলি ট্ৰি ভেৰিফিকেশ্যন অফিচ ভেৰিফিকেশ্যন অফিচ ৰিপৰ্ট সকলোতে ইয়েছ, আনকি মনোৱাৰা বিভাগ যি যোৱা 4 বছৰ যোৰা কাৰাগাৰত বন্দী হৈ আছে, ফটো আই ডি মেটছ আছে, ফটো আই ডি মেটছ কেতিয়া হয়, ফটো আই ডি মেটছ হয় যেতিয়া তেওঁ ঘৰত গৈ পেলাই পৰীক্ষণ কৰি পেলাই যে যোনজনে পৰীক্ষা কৰে তেওঁ সেই পৰীক্ষা কৰি পেলাই তেওঁ নামটো উলিয়াব যে নামে মানুহগৰাকী আৰু মানুহজনৰ নামৰ লগত ফটো মেটছ কৰে, তাৰে ফিল্ড ভেৰিফিকেশ্যনো মনোৱাৰা বি যি কাৰাগাৰত বন্দী হৈ আছে তেওঁ ইতিমধ্যে তাক মানে ঘৰত তেওঁ প্ৰস্তুত আছিলে এই কাগজৰ পত্ৰৰ মতে আৰু তেওঁ পাছ হৈ গ'ল, এজন মনোৱাৰা বিবি সোমালে কেৱল এজন অফিচাৰ এজনে তাত আছিলে সত্ৰকৰ তেওঁ বিচাৰি পোৱাৰ কাৰণে নামটো বাদ পৰিলে, তেনেকুৱা ধৰণৰ ধুবুৰীত হাজাৰ হাজাৰ কেছ আছে, হাজাৰ হাজাৰ কেছ যি ডিক্লেয়াৰ ফৰেনাৰ, আৰু খবৰ মাৰিছোঁ মই বাই ৰিলায়েবল চৰ্চৰ পাইছোঁ, কিয়নো অফিচাৰসকল এইটো লৈ মানে তেওঁলোকে মানে গোটেই যিসকলে জড়িত আছে এইবিলাক তেওঁলোকৰ বহুত মানে হেৰি হৈ আছে, অসন্তুষ্ট অসন্তুষ্ট মানে তেওঁলোকে নিজৰ বহুত আঘাত পাইছে। আৰু এনেকৈ আৰু এটা মই আপোনাৰ কেছ এটা দিওঁ, ধৰক ইয়াতে আছে নাছিৰুদ্দিন শ্বেখ, নাছিৰুদ্দিন শ্বেখৰ কেছ এটা ডিক্লেয়াৰ ফৰেনাৰ যোন যাৰ এপ্লিকেশ্যনেই প্ৰচেছ হ'ব নালাগিছিল, মনোৱাৰা বিবাহ কেছ বা নাছিৰুদ্দিন শ্বেখৰ নিচিনা কেছবিলাক এপ্লিকেশ্যন প্ৰচেছ হ'ব নালাগে, কিন্তু তেওঁলোকে এন আৰ চিত অন্তৰ্ভুক্ত কৰে। এইটো মূল কাৰণ হৈছে যে যি আমাৰ গ্ৰাউণ্ড ভেৰিফিকেশ্যন প্ৰচেছটো আছিলে আৰু সেই গ্ৰাউণ্ড ভেৰিফিকেশ্যন প্ৰচেছটো বহুত ক্ষুদ্ৰ আছে। এতিয়া 3টা কেটেগৰী আছে বিভাগ আছে, এটা হৈছে ডিক্লেয়াৰ ফৰেনাৰ তাত বহুত সংখ্যা কোবাইছে ডিব্ৰুত হাজাৰ কোবাইছে, এটা হৈছে পেণ্ডিং ফৰেনাৰ ট্ৰাইব্যুনেল কেছ যাৰ কেছ ফৰেনাৰ ট্ৰাইব্যুনেল পেণ্ডিং আছে অভিযুক্ত হয় তেওঁলোকৰ পৰিয়ালৰ নাম তেওঁলোকৰ অন্তৰ্ভুক্ত হ'ব নালাগে, কিন্তু
ধুবুরীত ছয় হাজার কেস আছে, চারি হাজারতকৈ অধিক, তেনেকুৱা মানুহ এন আর সি খসড়াত অন্তর্ভুক্ত হয়েছে। কাগজপত্র সব ঠিক থাকে, কাগজপত্র গ্রাউন্ড ভেরিফিকেশন কেনকা ধরনের আপনার গ্রাউন্ড ভেরিফিকেশন আছে। এটা মানে আপনার উদাহরণ দিই, এটা মকবুল মিয়া এজন আছে আপনার কলতলিত, কলতলি হল সর্থেবাড়ি নাকি কলতলি, বৰপেটা লিগেচি দিলে এজন হাকিমালি, লিগেচি প্ৰিসেম্পটি হাকিমালি থাকে জৰিমানিত, মানে আগৰ মানে জৰিমানিত থাকে। ফিল্ড ভেরিফিকেশন কৰিবলৈ গল হেৰি ক্ষেত্ৰত, ৰুকমিয়াৰ ক্ষেত্ৰত, আর তার ফিল্ড ভেরিফিকেশন কলে জৰিমাৰি আর কলতলি কিন্তু 81 কিলোমিটার দূর দেই দূরত্ব। আর মানে গুগল ম্যাপে আপনার দেখাইছো কাজিয়ে না, তেওঁলোকক তিনিজন মানে ওচৰ চুবুৰীয়ায়, ওচৰ চুবুৰীয়া তিনিজন মানে সাক্ষী দি পেলাই তেওঁলোকক অন্তর্ভুক্ত করে যে তেওঁ হাকিমালিক জানে, আর সেই হাকিমালি প্রকৃততে ৰুকমিয়াৰ হেৰি হয়, ডিসেন্ডেন্ট হয়, আর তেওঁক অন্তর্ভুক্ত করে ৰুকমিয়া। কিন্তু কথাটো হল যে কলতলি গাঁৱৰ পৰা সেই জৰিমাৰি 81 কিলোমিটার দূর, সেইখন গাঁৱৰ মানুহে সেই 81 কিলোমিটার দূৰৰ মানুহ কেনেকৈ ভেৰিফাই কৰিব পাৰে, কেনেকৈ চাৰ্টিফাই কৰিব সেইটো অদ্ভুত কথা। আৰু এইটো আমি এটা মানে গুগল মেপতো মই দেখাই দিছোঁ আমি যে সেই ডিষ্টেঞ্চটো কিমান, এতিয়া গুগল মেপত যদি চাই এইটো ডিষ্টেঞ্চ কলতলি আৰু জৰিমানা 81 কিলোমিটার, তাত কিন্তু সেই তেনেকুৱা তিনি তাৰমানে ষ্টেটমেণ্টত গুজি হৈছে। আৰু এনেকুৱা ধৰণৰ কেছ আহিছে মানে কি হ'ল, যদিও নথিপত্ৰ সকলো ধৰক তাত ডিস্ক্ৰিপেন্সি আছে বা কিবা আছে, তাত গৈ পেলাই কিন্তু শেহতীয়াভাৱে গৈ পেলাই যি ফিল্ড ভেৰিফিকেশ্যন আছিলে তাৰ ৰিপৰ্টতহে তাতে আটাইতকৈ বেছি হেৰি দিয়া হ'ল। আৰু এনেকুৱা এনেকুৱা কেছ ওলাইছে মই আপোনালোকক য'ত মানে লিগেচিৰ নাম বদলাই দিয়ে, লিগেচিৰ নাম বদলাই দিয়ে কিন্তু লিংকেজ ডকুমেণ্ট দেউতাকৰ নাম বেলেগ থাকে, লিগেচি বেলেগ এজনৰ মানুহ লৈছে, তেতিয়া কি কৰিব, সেইজন মানুহ আচলতে সেইজন নহয়, তেওঁ লিংকেজত দেখুৱা মানুহজন, তেনেকুৱা ধৰণৰ কেছ আছে। আৰু তেনেকুৱা ধৰণৰ কেছত কি কৰিছে, এটা প্ৰিণ্টেড ফৰ্মেট উলিয়াই লৈছে, প্ৰিণ্টেড ফৰ্মেটটো মই দেখুৱাই আছোঁ, প্ৰিণ্টেড ফৰ্মেট এটা উলিয়াই দিছে, এই প্ৰিণ্টেড ফৰ্মেট, এইটো এটা প্ৰিণ্টেড ফৰ্মেট, এইটো আছিলে ৰুকমিয়া, এইটো ৰুকমিয়াৰ প্ৰিণ্টেড ফৰ্মেট, তেওঁ ৰেজাৰ ফিল্ড ভেৰিফিকেশ্যন কৰিবলৈ গ'ল, তেওঁলোকক সবকে অন্ত প্রায়ভাগকে অন্তর্ভুক্ত করা হয়েছে এই এলাকাবিলাকত, কেবল সাক্ষী লৈ পেলাই ওচৰ চুবুৰীয়া কোনোবা 2-3 জনমান মানুহ তেওঁ মই চিনি পাওঁ। আর তার প্রিন্টেড ফর্মাত আছে যে উক্ত ৰহিমুদ্দিন যোনজন লিগেচি পড়ছে আর ৰহম একেজন ব্যক্তি হয় আর সাক্ষী দিয়া নিম্ন স্বাক্ষর আমি ব্যক্তি সকলে সহি কৰিম, তাহলে উক্ত ব্ল্যাঙ্ক রাখি পেলাই আর ব্ল্যাঙ্ক, তাৰমানে নামটো যে বদলাব সেইটো যে নাম বদলাই পেলাই মানে এইটো এটা যোনটো প্রবঞ্চনা আছে, এইটো মানে এই প্রবঞ্চনাটোত সহযোগিতা যি এন আর সি বিষয়াসকল আছিলে সকলোৱে এটা ভাগ লৈ এইটো আৰম্ভ কৰি গৈছে। এইটো চাব, এইটো প্ৰিণ্টেড ফৰ্মেট, এইটো হাতে ভৰাই দিছে নামকিটা, এইটো প্ৰিণ্টেড ফৰ্মেট, এইটো প্ৰিণ্টেড ফৰ্মেট, এইটো পেজ নম্বৰ 40 আছে, তেনেকুৱা ধৰণৰ প্ৰিণ্টেড ফৰ্মেট মানে নিজৰ যোনজন লিগেচি মানুহ আছে তাৰ নাম বদলাই পেলাই যোনজন লিংকেজ ডকুমেণ্ট আছে সেইজন মানুহৰ নাম তেনেকৈ অন্তৰ্ভুক্ত কৰে। তাৰপিছত এনেকুৱা ধৰণৰ কেছ আছে, এটা গাঁও পঞ্চায়তৰ, এটা গাঁও পঞ্চায়তৰ চাৰ্টিফিকেট কি ধৰণত হেৰি কৰিব লাগে, গাঁও পঞ্চায়তৰ চাৰ্টিফিকেট কৰিব লাগে যোনটো মানুহৰা বিবাৰ কেছতে কৈছিলে যে তেওঁলোকৰ কেছখিনি আমি কৰিব লাগিব য'ত কিন্তু ডকুমেণ্ট অথেণ্টিকেশ্যন কেইটা দিব লাগিব, কণ্টেণ্ট এটাখিনি দিব লাগিব, তাৰমানে কাগজখনো শুদ্ধ হ'ব লাগিব আৰু কাগজখনত যি লিখা আছে সেইখিনিও শুদ্ধ হ'ব লাগিব, দুইটা পৰীক্ষণ কৰিব লাগিব। এতিয়া এনেকুৱা বহুত কিছু গাঁও আছে যোনখিনি 51 চনতো নাছিলে, 71 চনতো নাছিলে, কিন্তু গাঁওবুঢ়া আৰু পঞ্চায়ত চাৰ্টিফিকেটত এনেকুৱা মানুহখিনি অন্তৰ্ভুক্ত কৰা দিয়ে। মই উল্লেখ কৰিছিলোঁ ৰিপ্ৰেজেণ্টেশ্যনখনত, আৰু সেই স্মাৰকপত্ৰ সেই ৰিপ্ৰেজেণ্টেশ্যনখন আমি তাত কিমান বৰপেটা মই সৰ্থেবাৰী চৰকাৰত প্ৰায় 15-20 জনমান গাঁও উলিয়াই আছিলোঁ আমাৰ জনাত, আৰু নিশ্চয় তাত বেছি ওলাব, কিন্তু আমি এইটো তুলনামূলক হিচাপে লৈছোঁ যে যোনখিনি গাঁও 51-71 চনৰ ৰেভিনিউ ৰেকৰ্ডত নাছিলে নতুনকৈ হোৱা, আৰু এতিয়া প্ৰায়বিলাক বেদখলকাৰী এলেকাত পাৱামাৰী ৰিজৰ্ভত বৰপেটা মই নিজে স্বয়ং গৈ আছোঁ, এইটো এটা বেদখল কৰা এলেকা, তাতেই গাঁওখিনি আছে, তাৰ মানুহে গাঁও পঞ্চায়ত চাৰ্টিফিকেট দি পেলাই তাতে অন্তৰ্ভুক্ত কৰে। এতিয়া
আমি আহিলো নেক্সট আমি এটা ফ্যামিলি কি ভেরিফিকেশন লাগে এনেকুৱা ধৰণৰ কেছ আছে যে ইয়াতে 52 নম্বৰ পেজত আছে যে বহুত কিছু আছে কিছু ক্ষেত্ৰত ফ্যামিলি কি ভেরিফিকেশনত এটা সমস্যা আছে টাইপ ওৱান টাইপ টু টাইপ থ্ৰী তিনিটা ধৰণৰ ভেৰিফিকেশ্যন এটা এনএছকেত হৈছিলে এটা চৰ্কুলাৰত হৈছিলে ডিষ্ট্ৰিক্টত হৈছিলে ফ্যামিলি কি ভেৰিফিকেশ্যন যোনখিনি মই খবৰ পাইছোঁ আৰু যোনখিনি আমাৰ বিষয়ববীয়াখিনিয়ে বচাই বুজাইছে যোনটো টাইপ টু ভেৰিফিকেশ্যন চৰ্কুল লেভেলত প্ৰায় ভাগ হৈছে তাৰ ফলত কমপ্লিট তাৰমানে কি হয় যেতিয়া এজন পৰিয়ালৰ মানুহৰ নাম নিমিলে আমি মই লিখিছিলোঁ আপোনালোকে দিলে সকলোৱে দিলে আমাৰ ভাই এজনৰ নাম মই বেলেগে দিলোঁ সেইটো এটা মিছমেচ হৈছে সেইটো এন এছ কেত গৈ পেলাই সেইটো ৰিজল্ভ হৈ যায় সমাধান কিন্তু তাত ধৰক তোমালোকৰ বেলেগ এজন মানুহ আমি নামি দিয়া নাই সেইটো ধৰক বেলেগ এখন ঠাইত থাকে কিন্তু একেটা চৰ্কুলে থাকে পৰিয়ালৰ ধৰক কোনো বৰ্তাকৰ ল'ৰা ছোৱালী বা তেনেকুৱা তো সেইটো চৰ্কুলৰ লগত তাকে সেই য'ত ব্লক থাকে য'ত ধৰক বেলেগ বেলেগ জিলাত থাকে সেইটো জিলা প্ৰজেক্ট কৰিছিল এতিয়া যোনটো টাইপ টু ভেৰিফিকেশ্যন কৰিলে সেই টাইপ টু ভেৰিফিকেশ্যনত বহুখিনি নতুনকৈ মানুহ নিযুক্তি দিলে মানে স্কুলৰ বা কলেজৰ বা বেলেগ বিভিন্ন ডিপাৰ্টমেণ্টৰ ট্ৰেইনিং নোহোৱা দিলে আৰু তাতে আটাইতকৈ বেছি বিসংগতি পোৱা গৈছে আৰু এনেকুৱা বিসংগতি পোৱা গৈছে যে ভেৰিফিকেশ্যন নকৰাকৈ মই দি দিছোঁ এটা ডাঙৰ পাঁচটা পৰিয়ালৰ মানুহ যোন মানে ফেমিলিটি ভেৰিফিকেশ্যনো হ'ল মানে এটা পৰিয়াল ভেৰিফিকেশ্যন কৰিলে আৰু তেওঁলোকক গোটেইখিনিকে তেওঁলোকক সোমাই দিলে ভেৰিফিকেশ্যনৰে নহ'ল আৰু গোটেইখিনি সোমাই দিলে তাৰপিছত এজন আছে এনেকুৱা এটা কেছ আছে আবিদা আবিদালিয়ে নিজৰ লিগেচি মানুহজন নহয় বুলি ক'লে তেওঁ ডেক্লেৰেশ্যন দিলে যে মই যোনটো লিগেচি ক্লেইম কৰিছোঁ লিষ্টেই মানুহজন তালিকা এই মানুহজন সেইজন মোৰ মানুহ নহয় সেইজন মই সেইজনক মই ডিছন কৰিছোঁ সেইজনক মই নিজৰ বুলি ধৰা নাই ত্যাগ কৰিছোঁ কিন্তু আৰু যেতিয়া লিগেচি মানুহজন ত্যাগ কৰে তেতিয়া তেওঁ অন্তৰ্ভুক্ত হ'ব নালাগিছিল কিন্তু আবিদা এইটো কেছটো সোমাই গ'ল এইটো হ'ল 63 নম্বৰ পেজত তাৰপিছত নেম চেঞ্জত এতিয়া যোনবিলাক মানে এফিডেভিট সাধাৰণতে দিব নালাগে মই 74 নম্বৰ পেজত দিছোঁ এফিডেভিট সাধাৰণতে দিব নালাগে কিন্তু কিয়নো দিব নোৱাৰে নেম চেঞ্জৰ কাৰণে লিগেচি পাৰ্চনৰ নামৰ মানে এফিডেভিট আছে তেওঁলোকৰ এন আৰ চি গাইডলাইন আছে যে সেইটো কিনি ল'ব নোৱাৰে কিন্তু এনেকুৱা এফিডেভিটো গ্ৰহণ কৰি পেলাই যে বাপেকৰ নামটো বদলাই দিয়ে লিগেচি পাৰ্চনৰ নামটো লিংকেজ ডকুমেণ্টৰ দেউতাকক দুটা যি কৰিব লাগে সেইটো দেউতাকে কৰিলে এইটো আছে 74 নম্বৰ পেজত তাৰপিছত এতিয়া হ'ল আৰু এতিয়া হৈছে আৰু এতিয়া মূল কথাটো হৈছে আৰু এটা গুৰুতৰ কথা হৈছে যে ছফ্টৱেৰতো বহুত গণ্ডগোল হৈছে দেখাই নাই এনেকুৱা বহুত কিছু খবৰ পাইছে আৰু বহুত প্ৰত্যেকখন ঠাইতে এনেকুৱা খবৰ আহিছে আমি কেইটামান চেম্পল দি দিছোঁ এইটো হ'ব এইটো 145 নম্বৰ পেজত আছে এইটো আহিছে কামপুৰৰ পৰা 145 নম্বৰ পৃষ্ঠাত আছে এনেকুৱা আমি কেছ পাইছোঁ য'ত মানে তেওঁলোকে তাৰ পৰা ৰিজেক্ট কৰি পঠায় কিন্তু ইয়াৰ ষ্টেট অফিচাৰ অন্তৰ্ভুক্ত কৰিলে ডেটা এণ্ট্ৰি গণ্ডগোল হৈছে সেই কিবা এটা তাত বহুত তাত মানে এনেকুৱা কিন্তু বিসংগতি এনেকুৱা ধৰণৰ মানে এইটো কিহৰ কাৰণে কিয়নো মানুহৰ বাদ পৰাৰ কথা বুজিব পৰা কিন্তু অধিক সংখ্যাত তেনেকুৱা মানুহ তেনেকুৱা অন্তৰ্ভুক্ত হৈছে যিখিনি ৰিজেক্ট হৈ আহিছে আৰু তেনেকুৱা কেছ বহুতখিনি আছে মানে এটা কথা মই আপোনালোকক বুজাই দিওঁ যোনখিনি আমি ডকুমেণ্ট আমি পাইছোঁ আমি যোনখিনি নথি পাইছোঁ সেইখিনি পাবলৈ একো সহজ নহয় কিয়নো এইবিলাক আমাৰ সাগতন নহয় এইবিলাক এন আৰ চি হেৰি মানুহ আছে কিন্তু বিষয়াব বহুতখিনি মানে যি এই প্ৰক্ৰিয়াটোত জড়িত আছে তেওঁলোকে নিজে মানে এই দুঃখিত হৈ সঁচাকৈ ক'ব লাগিব যে এনেকুৱা এটা প্ৰক্ৰিয়া তেওঁলোকে কৰিলে আৰু শেহতীয়াভাৱে গৈ পেলাই এনেকুৱা এটা আমি ৰিজাল্ট এনেকুৱা এখন পালোঁ যে যোনটো এটা বিদেশী চিনাক্তকৰণৰ প্ৰক্ৰিয়া আছিলে সেইটো এটা মানে স্বদেশী কৰাহে এটা মানে তেওঁলোকৰ এটা হেৰি এটা হ'ল এতিয়া এইটো হ'ল আৰু মূল কথাটো হৈছে যোনটো ফিল্ড ভেৰিফিকেশ্যন আছে ফিল্ড ভেৰিফিকেশ্যন দুটা পৰ্যায়ত হৈছে ৰুল 2-3 হৈছিলে ৰুল 2 চাব ৰেজিষ্ট্ৰেচন যোনটো শ্বিডিউল এটা আছে আৰু এটা ডি এম আই টি বুলি কৈছিলে ডিষ্ট্ৰিক্ট ম্যাজিষ্ট্ৰেট ইনভেষ্টিগেশ্যন টিম ৰুলটোত 3 নম্বৰ ৰুলৰ 4 নম্বৰ দফাৰ অনুসৰি আছে এতিয়া সেই ডি এম আই টি যোনটো ইনভেষ্টিগেশ্যন আছিলে সেইবিলাকৰ আগৰটো আছিলে সেইবিলাকৰ ডকুমেণ্ট যোনখিনি নথি আছে ডিজিটাইজ আনে এন আৰ চি সকলো ডকুমেণ্ট ডিজিটাইজ আছে ফিল্ড ভেৰিফিকেশ্যন ৰিপৰ্ট ডিজিটাইজ হয় 2015 চনত যি প্ৰথম অন্তৰ্ভুক্ত কৰিছিলে বা চাৰ্ভে কৰিছিলে সেইবিলাক ডিজিটাইজ নহয়
তাৰমানে ইয়াৰ কোনো গুণগত পৰীক্ষণ নহ'ল উচ্চতৰ মানে অফিচবিলাক। এতিয়া ধৰক কোৱালিটি চেক ওপৰত ডিষ্ট্ৰিক্ট লেভেলতে হোৱা নাই বা ষ্টেট লেভেলতে হোৱা নাই, আৰু এই কোৱালিটি চেকটো আনিবাৰ্য। কিন্তু আপোনালোকৰ যোনখিনি কথা দেখুৱাল এতিয়া গোটেইবিলাক ইছপি যদিও ডাউটফুল হৈ আছে, কিন্তু গ্ৰাউণ্ড ভেৰিফিকেশ্যনৰ কাৰণে কেতিয়াকৈ কথা যে যেতিয়া ডকুমেণ্ট ডাউটফুল থাকে যে ৰেকৰ্ড এভেইলেবল নহয়, ৰেকৰ্ড এভেইলেবল নহয়, ৰেকৰ্ড তেওঁলোকে পোৱা নাই, তেওঁলোকে যোনখন নথি দিছে প্ৰদান কৰিছে সেই নথিখন কোনো ৰেকৰ্ডত পোৱা নাই, সেই নথিখনৰ তেওঁলোকৰ কোনো জালিয়াতি বুলি এটা তেওঁলোকৰ এটা সন্দেহ আছে, সেইটো গৈ পেলাই গ্ৰাউণ্ড ভেৰিফিকেশ্যন কৰিব লাগিছিল। কিন্তু সেই যি গ্ৰাউণ্ড ভেৰিফিকেশ্যন কৰিলে তাত তুমি কোনো ধৰণৰ তেনেকুৱা কোৱালিটি চেকেই নহ'ব। আৰু আজি গৈ পেলাই আমাৰ সেইকাৰণে নহয়, কিন্তু এতিয়া মানে তিনিজন মানুহৰ সাক্ষী লৈ পেলাই প্ৰায়ভাগ কেছে হৈছে যে তিনিজন মানুহৰ সাক্ষী লৈ চুফলৰ ঘূৰীয়া সাক্ষী লৈ উইটনেছ চাইন কৰি আৰু এইটো মানে পৰপত্ৰ এখন বনাই থৈ দিছে, স্প্ৰিণ্টে চফা পৰপত্ৰ তাত ভৰাই দিছে, অন্তৰ্ভুক্ত কৰি দিছে, ঘৰৰ পেলাই তেনেকৈ মানুহ সোমাই দিছে। তাত যোনখিনি মানুহ এই গোটেই প্ৰক্ৰিয়াটোত তেওঁলোকক ৰখা হৈছিলে প্ৰায় সেই একেই মূলৰ মানুহ, যি বাংলাদেশৰ পৰা পূৰ্ববংগীয় মূলৰ মানুহ, যোনটো এটা নিশ্চয় এটা সহানুভূতি থকাটো এটা স্বাভাৱিক। কাৰণ এনেকুৱা ধৰণৰ কেছে আহিছে ঠাই যে যিসকলে চিনাক্তকৰণ প্ৰক্ৰিয়াত জড়িত আছিলে NRC তেওঁলোকৰ নামেই অহা নাই আছে। এতিয়া খাইৰুল ইছলামৰ কেছটোতো এজনে পাৰ্টনাৰ ট্ৰাইবুনেল কেছ হাই কৰিছে। গৰুপুটি NSK আছে, এটা NSK এটা আছে, আমি তথ্য পাইছোঁ, গৰুপুটি আছে চিপাঝৰ, তাত 10 ফিল্ড লেভেল অফিচাৰৰ 7 নাম NRCত অন্তৰ্ভুক্ত হ'ল, FLO 10 নাম অন্তৰ্ভুক্ত। এতিয়া আমি কাৰ দ্বাৰা কাৰ চিনাক্তকৰণ কৰা আছে? আৰু এটা কথা যি এই আমি এইটো এটা কথা কিন্তু NRC এইটো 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 ইয়াত এইখিনি নাম মই ইয়াৰ নম্বৰ যোনখিনি নাম অন্তৰ্ভুক্ত হোৱা নাই ইয়াত 6, 7, 9, 11, 14 এতিয়া 18 পৃষ্ঠা আছে। এতিয়া কথাটো হৈছে আৰু এটা কথা NRC আৰু ৰাজ্য চৰকাৰে কওক মানে খাইৰুল ইছলামে নহয় নাই এনেকুৱা বহুত কেছ আছে ওলাব, এটা আমাক খবৰ দিয়া নাইতো নিশ্চয় ওলাব। কিন্তু মই এটা কথা কওঁ, কিন্তু বহুতখিনি বিষয়ববীয়া আকৌ আগবাঢ়িও নাহে কথা ক'বলৈ, কিন্তু তেনেকুৱা এটা এৰিয়া থাকে NDA থাকে আমাক এতিয়া 18 পৃষ্ঠা এইটো বেলেগ চাই আছে 1A 1A এই প্ৰথম চৰি এই ডকুমেণ্টখনৰ মালিক যিহেতু এতিয়া আমি আহিছোঁ NRC যোনটো প্ৰক্ৰিয়া আছিলে NRC প্ৰক্ৰিয়াত বাধা কোনে দিয়া আছে এই বিষয়টোলৈ সদায় অৱগত আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট, ৰেজিষ্ট্ৰাৰ জেনেৰেল, NRC কোৱাৰ্ডিনেটৰ, ষ্টেট গভৰ্ণমেণ্ট, কিয়নো বৰপেটা NRC পাইলট প্ৰজেক্ট যেতিয়া স্থগিত কৰিছিলে পৰিকল্পিতভাৱে স্থগিত কৰিছিলে বৰপেটা DC অফিচ জ্বলাই পেলাই 21 জুলাই 2010 তাক কোনে কৰিছিল? আমচু প্ৰতিনিধিত্ব কৰা এটা ডেলিগেশ্যন য'ত অন্তৰ্ভুক্ত আছিলে আজিৰ দিনত কংগ্ৰেছত থকা APCC জেনেৰেল ছেক্ৰেটেৰী, তেতিয়াৰ দিনৰ বৰপেটাৰ MLA আব্দুল ৰহিম খান, এতিয়া তেতিয়া AUDF আছিলে, এতিয়া BJP আছে, আমচুৰ মুৰব্বীসকল এতিয়াও আছে। মেজিষ্ট্ৰেৰিয়েল ইনকোৱাৰী ৰিপৰ্টত কোৱা হৈছে যোনখিনি মই গাঁঠি দিছোঁ ৰিপৰ্টত যে সেইখিনি মানুহে সক্ৰিয়ভাৱে জড়িত আছিলে এই প্ৰক্ৰিয়াত যে NRCটোক যিকোনো প্ৰকাৰে তেওঁলোকে স্থগিত কৰিলে, বৰপেটা DC অফিচ জ্বলাই দিলে, ধ্বংস কৰি পেলাই 4 কাৰণে তেওঁলোকে NRC স্থগিত কৰিলে। আৰু এইটোতে কেছ নহয়, এইটো মই কথাখিনি আকৌ উল্লেখ কৰিছিলোঁ, আকৌ পুনৰ দোহাৰি দিছোঁ, বৰপেটাত যোনখিনি 132 4 আহত নিহত হ'ল আৰু 128 আহত হৈছে সকলোকে কম্পেনচেশ্যন দিয়া, কম্পেনচেশ্যন দিয়া এজন কমল কুমাৰ দাস বুলি আছে, তেওঁ RTI কৰিছিল যে কিমান কেইজনৰ নাম বা তেওঁলোকৰ পূৰ্বপুৰুষৰ নাম 70-71 ভোটাৰ তালিকাত আছে বা 51 NRCত আছে, 42 পালে, 90 নাপালে। তাৰমানে BJPয়ে যেতিয়া আহি পেলাই 2010 আমাৰ NRC প্ৰজেক্ট পাইলট প্ৰজেক্ট স্থগিত কৰিলে, বৰপেটা DC অফিচ জ্বলাই তেওঁলোকক পুৰস্কৃত কৰিলে, ক্ষতিপূৰণ দি পেলাই, আৰু আজিলৈকে চাৰ্জশ্বীট ফাইল হোৱা নাই, তাৰমানে এইটোৱেতো দেখুৱাই যে কোনে এই বিষয়টো যে তেওঁলোকে যেতিয়া বৰপেটা ধুবুৰী এইবিলাক এলেকাত তেওঁলোকে পৰীক্ষণ প্ৰক্ৰিয়া বা এইলোকে ভেৰিফিকেশ্যন কৰিছিল বা মানুহখিনি মানুহ ৰাখিছিল,
তেওঁলোকে কেনেকুৱা ধৰণৰ মানুহ ৰাখিছিলে, কি ধৰণৰ মানুহ ৰাখিছিলে, তেওঁলোকে এইটো পৰীক্ষা কৰিব নালাগিছিলে নেকি? তেওঁলোকৰ দায়িত্ব নাছিলে এনেই আৰু কাগজে পত্ৰে ছফ্টৱেৰ বনাব, কাগজ লিষ্টে লিষ্টি আছে এইচব ঠিক কৰিব বক্সবিলাক আৰু অলপ বিদেশী সোমাই দিয়ে, সেইটোৱে আৰু থলমূল। এইবিলাক তেওঁলোকে হ'ব কথা, দহ হাজাৰ দহ চনত তেওঁলোকৰ নিজৰ স্বয়ং অনুভৱ আছে। আৰু এতিয়া আমি দেখিছোঁ চাহ অসমৰ খণ্ডখন বড়োলেণ্ড মাইনৰিটি ষ্টুডেণ্টছ ইউনিয়নৰ প্ৰেচিডেণ্ট, চাৰিখন জিলাৰ তেওঁ আমচুৰ তেওঁ সভাপতি হয়, তেওঁ স্বয়ং লিগেচি ডাটা চুৰ কৰা বুলি অভিযোগ কৰা হৈছে। যেতিয়া সেইখিনি মানুহ কেঁচু হৈছে, সেই যেতিয়া এইখিনি মুনৰ মানুহে যেতিয়া আছে, তেওঁলোকে তাত মানে এইটো এটা এটা চৰকাৰী প্ৰক্ৰিয়া নহয় যে আৰু আমি আৰম্ভ কৰি দিওঁ যোনে যেনেকৈ নহওক এইটো কৰিব। আৰু ইয়াত এই দায়বদ্ধতা কিন্তু তেওঁলোকে এইটো মানে এটা কেছ এনেই এটা প্ৰক্ৰিয়া এটা আৰম্ভ কৰিলে আৰু তাতে মানে যেনেকৈ নহওক আমি কাগজ পত্ৰে ঠিকে দেখুৱাওঁ, কিন্তু এতিয়া লাভৰ মনত ভুক্তভোগী কোন? ভুক্তভোগী আমি আছোঁ। আৰু এটা মই এটা উল্লেখযোগ্য আৰু এটা উল্লেখ কৰিব খোৱা হৈছে, এই বিসংগতিখিনি এই প্ৰবঞ্চনা যে হৈছে যোৱা ছাব্বিছ দিন আজি ছাব্বিছ তাৰিখ খচৰা প্ৰকাশ কৰা একত্ৰিছ ত্ৰিছ তাৰিখ হৈছে একত্ৰিছ ত্ৰিছ তাৰিখে কৰিছে সাতাইছ দিনলৈ খচৰা প্ৰকাশ কৰা, আমাৰ মুখ্যমন্ত্ৰীয়ে নাজানে, মন্ত্ৰীসকলে নাজানে, আমাৰ জাতীয় নেতাসকলে নাজানে, সকলো জানে। যোন বিদেশী নাই, যোন বিদেশীক আনিব খুজিছে, সংশোধনী বিধেয়ক লৈতো উত্তাল প্ৰতিবাদ, কিন্তু যি বিদেশী ইতিমধ্যে খিলঞ্জীয়া মধ্য আৰু নামনি অসমত সংখ্যালঘু কৰিছে, সেইখিনি আৰু আমাক সংখ্যালঘু কৰি আমাক ভগনীয়া কৰিছে। আমি সকলোৱে যোনখিনি আছে মধ্য অসমীয়া যে যোনে কাম কৰিছে দেখিছে কি ধৰণে আমাক ভগনীয়া কৰিছে বিভিন্ন ঠাই এলেকাৰ কথা, সেইখিনি লৈ কিন্তু তেওঁলোকে নামাতে। তেওঁলোকে এটা মই স্পষ্ট এটা তেওঁলোকৰ পৰিকল্পনা দেখিছোঁ যে তেওঁলোকৰ ভৱিষ্যতৰ ৰাজনৈতিক পৰিকল্পনা হৈছে সেইটো এইটো চাম লৈ খিলঞ্জীয়া লৈ নহয়। কিন্তু এইটো মোক কোৱা মতে তেওঁলোকে হয়তো তাত সেইটো ইমান কোৱা নাই, কিন্তু এল আছে যোনখিনিও গৈছে মোৰ মোকো গৈছে, কিন্তু এইটো বিষয়ে মই শুনা নাই। মোৰ কথা হৈছে কি কথা, আমি হৈছোঁ এজন ব্যক্তি, আমাৰ ওচৰতে মানুহখিনি আহিছে, সকলো তথ্যসমূহ চৰকাৰৰ লগত আছে, এন আৰ চি বিষয়াৰ লগত আছে, আৰু তেওঁলোকে অৱগত। তেওঁলোকে নাজানে এইখিনি যে ইমানখিনি ডিক্লেয়াৰ ফাৰণা সোমাইছে, তেওঁলোকে নাজানে নেকি যে মনোৰামৰ বেৱা সোমাইছে, তেওঁলোকে নাজানে নেকি আমি এইখিনি মানুহ সোমাইছে, তেওঁলোকে নিজে এইটো এইটো কাভৰা কৰাৰ কথা নহয় যে যি ঢাকি মাকি ঢাকি মেলি আমি কোনোমতে এন আৰ চিটো ওজৰ আপত্তিৰ দ্বাৰা কৰিলোঁ। আৰু এইটো ওজৰ আপত্তি প্ৰক্ৰিয়া আমি কেনেকৈ কৰিম? এতিয়া ওজৰ আপত্তি ফৰ্মখনত ইয়াত এটা এ আৰ এন নম্বৰ দিব লাগিব, এতিয়া এ আৰ এন নম্বৰ চাহ কমল খণ্ডকৰণ কোনে জানিব? চাহ কমল খণ্ডকৰণ কোনে চবকৰ চাহ কমল কি নাছিৰুদ্দিন শেখৰ, নাছিৰুদ্দিন শেখ যে ডিক্লেয়াৰ ফৰেনাৰ সোমালে তাৰো এ আৰ এন নম্বৰটো ইয়াতে আছে, তাৰ এ আৰ এন নম্বৰটো কোনেও নাজানা। বৰপেটা ধুবুৰী চৰাইল একাউণ্টো আমি কৰিমি। মোৰ কথাটো হৈছে কি যে বিসংগতিখিনি এনেকুৱা গুৰুত্ব, এইটো ইনষ্টিটিউচন, এইটো প্ৰক্ৰিয়াটোত বিসংগতি আছে, প্ৰক্ৰিয়াটোৰ প্ৰবঞ্চনা হৈছে, প্ৰক্ৰিয়াটোৰ প্ৰতাৰণা এটা সৃষ্টি হৈছে, সেইটো তদন্ত কৰি তেওঁলোকে কোনখিনি হৈছে বিশেষকৈ ফিল্ড ভেৰিফিকেশ্যন ছফ্টৱেৰ ইনক্লুজনত হৈছে যিমানখিনি নাম সোমাই গৈছে তেওঁলোকে তদন্ত কৰি ইয়াৰ শুধৰণি কৰিব লাগিব, নহ'লে এখন এনেকুৱা এখন খচৰা দি এখন ফাইনেল হ'ব। কিন্তু এনেই আৰু আপত্তিখিনি বোলে এতিয়া ফৰ্মখনত আমি আগতে যোনটো আপোনালোকক দণ্ডনীয় কৰিছিলোঁ ভুল হেৰিটো দিয়ে বোলে সেইটো আঁতৰাই দিলে আমি কি লাভত থাকিম? তথ্যখিনি লৈ আমি অৱগত নহয়, তথ্যখিনি লৈ চৰকাৰ অৱগত, তথ্যখিনি লৈ ৰেজিষ্ট্ৰাৰ জেনেৰেল অৱগত, তথ্যখিনি লৈ এন আৰ চি কোৱাৰ্ডিনেটৰ অৱগত। আৰু এইটো আমাৰ যে এইটো সময়ত আমাৰ যদি নেতাসকলে মৌনতে ৰাখি পেলাই যোৱা সাতাইছ দিনে তেওঁলোকে মুখ মেলাম, যেতিয়া নেতা নিবা তেতিয়া ৰাইজ শেখ কথা বাৰে বাৰে কৈ আছো, মই এটা কথা কৈছোঁ সেইটো হৈছে আৰু প্ৰায় মুঠৰ কথাটো হৈছে কি যোনখিনি ফুট ওলাইছে যোনখিনি বিসংগতি ওলাইছে সেইটো নিজৰ আপত্তি প্ৰক্ৰিয়াৰ দ্বাৰা শুধৰাব পৰা কোনো ধৰণে সম্ভৱ নহয়, এইটো অন্তৰ্নিহিত আছে এন আৰ চি প্ৰক্ৰিয়াটো, আৰু সেই এন আৰ চি প্ৰক্ৰিয়াটো যি ফুটখিনি আছে সেইখিনি শুধৰণি তেওঁলোকে কৰিব পাৰে। এন আৰ চি
বিষয়ববে আখিনিয়ে কৰিব পাৰিব, চৰকাৰে কৰিব পাৰিব, সেইটো এজন আমি সাধাৰণ কোনো এজন ব্যক্তিয়ে আমি উজৰ অপ্তি প্ৰক্ৰিয়াৰ দ্বাৰা আমি সেইটো শুধৰাব। এই বিষয়ে মই আচলতে মই সুপ্ৰিম কোৰ্টৰ কমিশ্যনাৰ আছিলোঁ, সেইকাৰণে মই তাত আবেদন মই নিজে কৰিব নোৱাৰোঁ। এইখন মই প্ৰকাশ কৰিছোঁ, হয়তো কোনোবাই কৰি দিব পাৰে মই নাজানো, কিন্তু এইখিনি তথ্য এটা এইখিনিতো চৰকাৰে কৰিব লাগিব। এইখিনি চৰকাৰৰ বা আমি নজৰালৈ দৃষ্টিগোচৰ কৰিছোঁ, তেওঁলোকে নিজে নাজানিলে আমি ৰাইজৰ আগত ৰাখি পেলাই দৃষ্টিগোচৰ কৰিছোঁ। শেহতীয়াভাৱে তেওঁলোকেতো তিনিমাহ চাৰিমাহ ৰাইজৰ ওচৰলৈ উভতি আহিব লাগিব, তেনেকৈ কি উভতি আহিব? যেনে আমি এখন খচৰা এখন কৰিলোঁ, যদি আমি বিদেশী সোমাই ল'লোঁ, এইখিনি তথ্য দেখুৱা সত্ত্বেও আমি তাত নিমাতে থাকিলোঁ, কিন্তু এতিয়া আপোনালোকৰ আমাৰ ভোটটো লাগে। সেইটোতো হয়, এতিয়া কথাটো হৈছে কি, মই যোনটো কথা যোনটো ঠিক কথা ফল হৈছে, ফিল্ড ভেৰিফিকেশ্যন কিহৰ কাৰণে কৰা হৈছে, যোনখিনি ডকুমেণ্টৰ বিসংগতি আছে, যোনটো ৰেকৰ্ড নট এভেইলেবল। এতিয়া কি হৈছে, কোনোবাই যদি লিষ্টে ডকুমেণ্ট এখন দিয়ে, সেই লিষ্টে ডকুমেণ্টখন ধৰক ইলেক্ট্ৰেল ভোটাৰ তালিকা হ'ল বা ৰেচন কাৰ্ড হ'ল বা হেৰি হ'ল, 71 চনৰ হ'ল, সেইখন যোনখন অফিচৰ পৰা ইছ্যু কৰিছিলে তালৈ পঠাই দিব। এতিয়া সেইটো যদি তাত নাপায়, তেতিয়া সেইটো ফিল্ড ভেৰিফিকেশ্যনৰ কাৰণে পাব। কিন্তু কথা হৈছে কি, সেই ফিল্ড ভেৰিফিকেশ্যনৰ তাতকৈ ডাঙৰ ফুট ওলালে যে তেওঁলোকে সেই ৰেচন কাৰ্ডখন যদিও তাত এভেইলেবল নাছিলে ৰেকৰ্ডত, কিন্তু এনেকুৱা তিনিজন মানুহৰ ষ্টেটমেণ্টত সোমাই দিয়ে। ডি এম আই টি বুলি কয়, ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট ইনভেষ্টিগেশ্যন টীম, ভিত্তি আছে আইনগতভাৱে Rule 3 Sub-Rule 4, যে য'ত ডাউট থাকে যে ডকুমেণ্ট ঠিক নাথাকে তাত সেইবিলাক পঠাই দিব ফিল্ড ভেৰিফিকেশ্যন। কিন্তু ফিল্ড ভেৰিফিকেশ্যনৰ ডকুমেণ্টছ ইন অৰ্ডাৰ তিনিজন মানুহৰ সাক্ষী লৈ পেলাই তাত সোমাই দিয়ে। আৰু ইয়াত মূল কুটিটো কোৱালিটি কণ্ট্ৰল নহয়, যদি ওপৰৰ পৰা ডিষ্ট্ৰিক্ট পৰ্যায়তে কওক বা ষ্টেট পৰ্যায়তে কওক, কি ধৰণৰ ফিল্ড ভেৰিফিকেশ্যন ৰিপৰ্ট আহিছে তাৰ কোনো পৰীক্ষা নাই, তাত ডিজিটাইজে হোৱা নাই। তেনেকুৱা প্ৰক্ৰিয়াটোতে তাৰ কোৱালিফিকেশ্যন কৰিলে, ফিল্ড ভেৰিফিকেশ্যনত কি ধৰণৰ কোৱালিটি আছে সেইটো তেওঁলোকে চাব লাগিছিল, যে কেনেকুৱা ধৰণে মানুহক অন্তৰ্ভুক্ত কৰিছে। এইটো যে ফিল্ড কোনো ৰিপৰ্ট এটা দিব কোনোবা এজনে, ডেটা এণ্ট্ৰি অপাৰেটৰ তাক সোমাই দিব, কথাটো সেইটোৱে তেওঁলোকে চাব লাগিছিল। যে এনেকুৱা মানে মই দেখাইছোঁ নহয়, প্ৰিণ্টেড ফৰ্মেট কৰি দিছে, লিগেচি পাৰ্চন চেঞ্জ, প্ৰিণ্টেড ফৰ্মেট, আমুকৰ নাম ব্লেংক কিন্তু আচলতে তেওঁৰ নাম ব্লেংক, আৰু আমি এইলৈ ফাঁকি দিছোঁ, তিনিজন মানুহে দি পেলাই বাছ ফিনিছ। পৰপত্ৰ তাৰ পৰা দিছে গ্ৰাম ফিল্ড ষ্টাফে, মই দেখাই দিছোঁ, মই কমপ্লেইন নম্বৰ দিছোঁ, মই ৰূপনিয়াৰ কেছ হ'ব। ডিজিটাইজ কৰিলে যতে ততে চাব পাৰ, মইতো কওঁ এইবিলাক পাব্লিক কৰি দিব লাগে, কিয় পাব্লিক কৰিব নোৱাৰো? আমি এতিয়া গৈ পেলাই আমি ওজৰ প্ৰতি নাই কৰোঁ, আমি অলপ ইয়াৰ নম্বৰেই নাই, মই কথা কৈছো এনেই আৰু এখন ওজৰ প্ৰতি এখন এটা মানে এখন এটা মানে বেগো ভাওনা এখন হ'ব। ৯০ জনৰ নাম নাছিলে, এটা আছে মই লিখিছো, ৯০ জনৰ নাম নাছিলে, 71 ভোটৰ তালিকা 132 জনৰ যোনখিনি মানুহে সেই গোটেই এলেকাত ইমান কৈছো বাৰে বাৰে, সেইবিলাকতো তেনেকুৱা কৰিব লাগিছো, কি কৰিলে কৰিব আপোনাৰ? মই এটা কথা কওঁ, মানে মই চিপাঝাৰলৈ মই ব্যক্তিগতভাৱে অৱগত, চিপাঝাৰত এতিয়া দুখন পঞ্চায়ত আছে, খানুৱা আৰু বাজনাপথাৰ, যোনখিনি আমাৰ বেদখলকাৰী এলেকা আছে, তাত 3টা NSK আছে, বড়োখুটি, খানুৱা আৰু বাজনাপথাৰ, তাত সকলো বেদখলকাৰী মানে তেওঁলোকৰ অধ্যুষিত অঞ্চল, আৰু তাত ডমিনেঞ্চটো আছে, তেওঁলোকৰ তাত মেজৰিটিও আছে পঞ্চায়ত। এতিয়া বড়োখুটি 13% ইনক্লুজন হৈছে NSK, বাজনাপথাৰ কিন্তু 59%, এতিয়া বাজনাপথাৰ যদি বড়োখিনি শুনি সোমায় তাত বাজনাপথাৰো সোমাব লাগে। আৰু মই এটা কথা কওঁ, মইতো মানে ট্ৰেণ্ডটো দেখিছোঁ, এইটো এটা মানে অলপ বেলেগ এটা লাইনত গৈছোঁ, আইনে আচলতে তেওঁলোকৰ মূল তেওঁলোকৰ সাহস দিলে 83 চন, 85 চনৰ অসম চুক্তি যেতিয়া কৰিলে, আইন থাকিলে বাতিল নহয়,
সাহস লীলাৰ এইবিলাক ছেটেলমেণ্ট যোনবিলাক পঁচাশী চনৰ বিচাৰিছে, চিপাঝাৰৰ পঁচাশী, বৰপেটাৰ নতুন নতুন বহুত বহুত নতুন অঞ্চলত যোনবিলাক আহিছে, নগাঁও, মৰিগাঁও, বৰপেটা, হেৰি বাহিৰত দৰং চৰমাত বা লখিমপুৰত, সেইবিলাক প্ৰায় বা পঁচাশী চনৰ পিছত বহুত বৃহৎ সংখ্যাত ছেটেলমেণ্ট হৈছে আৰু সেইচব বাহিৰৰ পৰা আহিছে। কিয়নো আমি ডেটাটো পাইছোঁ 71 মই 2011 মই যোনটো কথা ক'লোঁ, যোনটো ইনক্ৰিজ ইন পপুলেশ্যন আছে 9.6% মুছলিম পপুলেশ্যন বুলি কৈছে, 2019-11 আৰু 1941 একেটা বেছি আহিছে, তাৰমানে সেইটো প্ৰব্ৰজনৰ কাৰণে হৈছিলে আৰু এইটো এইটো এইবিলাকতো আছে তেওঁলোকৰ আগত তথ্য। এইখন স্পেচিমেন ক'বলৈ এতিয়া বিয়াখন আচ্ছা যদি বিয়াখন তেতিয়াহ'লে এইখনৰ আয়ন থ্ৰী প্লাছ কিবা হেৰি হৈছে নেকি? এইখন আয়ন মানে এইটো যিটো মানে এয়াৰ আন নাম্বাৰ এই বস্তুটোৰ লগত লিংকেজ হয় নেকি? এতিয়া যেনেকৈ আমাৰ বিদেশী বুলি এতিয়া প্ৰমাণ কৰি দিব লাগিব এটা কথাটো হৈছে কি, ইয়াৰ মন সময় অঞ্চলে গৈছে, আমি এটা ধুবুৰীত আমি চাউথ চালমাৰাক গৈ পেলাই আমি হেৰি কৰিম নেকি? আমিতো নোৱাৰোঁ, ইয়াৰে নাম্বাৰ লাগিব মানুহটো, এই মানুহটো হ'ব নালাগিছে, তেনেকুৱা নিজৰ বিষয়ববীয়ে নাজানে, আমি ক'ত পাৰিম বোলে? অঁ 1% 2% ইনক্লুজন হিচাপে তেনেকৈ লাগিব, কিন্তু যেতিয়া হাজাৰ হাজাৰ ডিক্লেয়াৰ্ড ফৰেন, হাজাৰ হাজাৰ পেণ্ডিং ফৰেন, তাৰমানে এফালে হৈছে কি, এফালে হৈছে যে ন্যায়াধিকৰণ প্ৰক্ৰিয়াৰ দ্বাৰা তেওঁলোকক বিদেশী ঘোষিত কৰে, কিন্তু আনফালে প্ৰশাসনীয় প্ৰক্ৰিয়াৰ দ্বাৰা তেওঁলোকক অল ক্লিয়াৰ দিলে, তাত কিবা কিবা অদ্ভুত কথা এটা হ'ব পাৰে। ন্যায়াধিকৰণ যোনটো ডিক্লেয়াৰ ফৰেন আছে, ন্যায়াধিকৰণ প্ৰক্ৰিয়াটো তেওঁলোকক ঘোষিত কৰিলে বিদেশী বুলি, কিন্তু সেই একেজন মানুহে আবেদনো কৰিলে, একেজন মানুহ ফিল লিষ্টেও হ'ল কমপ্লায়েঞ্চ, লিষ্ট বিও কমপ্লায়েঞ্চ হ'ল, ফেমিলি ট্ৰি ভেৰিফিকেশ্যন হৈ গ'ল, দুটা গ্ৰাউণ্ড ভেৰিফিকেশ্যন হ'ল, ফটো আই ডি মেচ হ'ল, যেতিয়া ডিটেনশ্যন কেম্পত থাকিব তেওঁ ঘৰত আছে বুলি কৈ পেলাই তেওঁ সোমাই গ'ল এনাচি খচত। আৰু এতিয়া আমাৰ কি হয়, হঠাতে ডিক্লেয়াৰ ফৰেইনাৰটো বিচাৰিবলৈ কোনো নাযায়, তে ই এফালে ডিক্লেয়াৰ ফৰেইনাৰ হ'ব, এফালে এন আৰ চি ফৰ্ম হৈ পেলাই এই কুকলে হ'ব কৈ পেলাই, কিন্তু সেই ডিক্লেয়াৰ ফৰেইনাৰ এন আৰ চি অফিচেই ডিটেক্ট কৰিব নোৱাৰে, আমি কোন কথা, এই তেওঁলোকে এইবিলাক বিসংগতি তেওঁলোকে শুধৰাব লাগিব, এইবিলাক নকৰিলে এইখন খচৰা এখন মানে এখন, এইটো আমাৰ অসমৰ ৰাইজৰ এটা সম্পূৰ্ণ এটা প্ৰবঞ্চনা। আৰু মই এখন স্মাৰক পত্ৰ দিছোঁ ৰেজিষ্ট্ৰাৰ জেনেৰেল আৰু হাজিৰালৈ, আজি দিছোঁ, আজি গুচি যাব তেওঁলোকে, মেইলতো মই নিদিম, আৰু তেওঁলোকে এইবিলাক কাভাৰ আপ কৰিব নালাগে, এইবিলাক বোলে আমি তালি তোলা মানি কিনে তেওঁলোকে নিজৰ যে আমি ভুলটো স্বীকাৰ নকৰে। আমাৰ আমাৰ ৰাজনীতিক নেতাসকলে যদি এতিয়া দায়িত্ব নলয়, এইটো লয় মান আনিলে বদন বৰফুকন, মান অনাৰ কাৰণে বদন বৰফুকন আজি ইমান মানে এজন দেশদ্ৰোহী হিচাপে আমি তেওঁলোকক ভাবিব, এতিয়া উল্টা হ'ব যদি এইকেইজন নেতাই এই প্ৰক্ৰিয়াটোত তেওঁলোকে সহযোগ কৰে এন আৰ চিত, এনেকুৱা এখন এন আৰ চি খচৰাখন ফাইনেল হ'বলৈ, তেতিয়া বদন বৰফুকনকে নাম দিব যে তেওঁ এইকেইজন নেতাৰ নিচিনা সেই সময়ত আছে। এতিয়া তেওঁলোকে ঠিক কৰিব লাগিব আমাৰ নেতাসকলে যে তেওঁলোকক ইতিহাসে আৰু অহা নিৰ্বাচনত তেওঁলোকে উত্তীৰ্ণ হ'ব খুজিছে নে, কিন্তু অসমৰ মানুহে মই নাভাবোঁ এনেকুৱা এখন খচৰা এন আৰ চি লৈ পেলাই কাকো এনেকুৱা আমাক ক্ষমা কৰিব, এনেকুৱা এই বিদেশী আৰু দায়িত্ব ল'ব লাগিব। 27 যেতিয়া মৌনত ৰাখিছে আৰু তেওঁলোকে যদি পৰিকল্পনা কৰিছে বিদেশী লৈ পেলাই তেওঁলোকে এইটো স্পষ্ট কৰিব, কিন্তু এইটো কিন্তু ট্ৰেণ্ড মই সম্পূৰ্ণভাৱে লিখি আছোঁ। এনেকুৱা এখন এন আৰ চি লৈ তেওঁলোকে ডিমাণ্ড হৈ আছে, এটা জাতীয় নেতা এইটো বিষয় লৈ পেলাই তেওঁলোকে কেৰিয়াৰ বনালে 855 মই আমি যোনখিনি শ্বহীদ হ'বলৈ গৈছোঁ, মই কথাটো কওঁ, এই ধ্ৰুৱজী দিনা 14 বছৰ গৈছে, 13 বছৰ, বায়েকজনী এতিয়াও সৰু, তেওঁলোকে চুলি কৰি তেওঁলোকৰ, আমিতো বাৰু ইমান সক্ৰিয় নাছিলোঁ, সৰু আছিলোঁ, তেওঁলোকে তেওঁলোকৰ চাৰ্টলৈ গৈছে, তেওঁলোকৰ ঘৰলৈ গৈছে, তেওঁলোকলৈ হেৰি কৰিছে, তেওঁলোকৰ গাত নালাগে নেকি? মানে কি যে মানে মই মই আচৰিত হৈছোঁ সঁচাই কওঁ যে এই বিষয়লৈ কোনো এতিয়ালৈকে মাতা সেইটো হৈছে মানে এতিয়া সেই মিঠাই খোৱাখিনিওতো এটা ইমান ন, এইটো কিন্তু আচুৰ দায়বদ্ধতা ল'ব লাগিব, কিন্তু আচু মজিয়াৰ পৰা সম্পূৰ্ণ আজিলৈকে গোটেই নেতৃত্ব এইখন চৰকাৰত আছে, মোৰ শুনামতে 50-55 নেতৃত্ব, 33 বছৰ জোৰা অসম চুক্তি ৰূপায়ণ কৰা, অসম চুক্তি ৰূপায়ণ কৰি পেলাই তেওঁলোকে তেওঁলোকৰ নিজৰ ৰাজনীতিক পৰিচয় অস্তিত্বৰ সকলো ধৰণৰ অস্তিত্ব, এনেই যদি অস্তিত্ব নাথাকিলে তেওঁলোকে সংসদৰ নেতা হৈ পেলাই আমাৰ এতিয়া দল পায়, আৰু এনেকুৱা এটা মূল সময়ত যোৱা 27 দিন ধৰা তেওঁলোকে নিমাত হৈ আছে, গোটেই যি প্ৰক্ৰিয়াত আছিলে তেওঁলোকেতো গোটেই ডি চিবিলাকৰ লগত গৈ চাহ চিঙৰা খাই ফুৰিছিলে, প্ৰত্যেকখন ডি চি জনৰ লগত গৈ চাহ চিঙৰা খাই ফুৰিছিলে, সদায় মই ফটোৱে দেখোঁ চাহ চিঙৰা খাই আছে, একদম ভাত তাকৰি বজাই ধুনীয়া এনাৰ্জি হৈছে,
এই চাহ চিঙাৰ খাই পেলাই কি হয়, চাহ চিঙাৰ খাই এনেকুৱা কাৰণে আমি খচৰা পালোঁ নেকি? চাহ চিঙাৰ কিহৰ কাৰণে খাবলৈ গৈছিল? বিদেশীক অন্তৰ্ভুক্ত কৰিবলৈ নেকি? মই কাৰো সমালোচনা কৰোঁ, কিন্তু এইটো সমস্যাটো প্ৰশ্ন কৰিবলৈ তেওঁলোকে যেতিয়া দায়বদ্ধতা লৈছিলে, তেওঁলোকে তেতিয়া উত্তৰ দিব লাগিব যে তেওঁলোকে এইখন এখন খচৰা লৈ তেওঁলোকে নিশ্চয় অৱগত। এতিয়া মই কথা ৰোগ যোনজন কমল দাস আছিলে, যোনজনে বৰপেটা কাণ্ড আৰ টি আই কৰিছিল, তেওঁ চাৰি বছৰ মোৰ অফিচাৰ মোৰ ঠাইলৈ আছে। কিন্তু ইতিমধ্যে তেওঁ সকলোৰে ওচৰলৈ গৈছিল, সৰ্বানন্দ সোণোৱালৰ ওচৰলৈ গৈছিল, কিন্তু সৰ্বানন্দ সোণোৱালে নিমাত হৈ থাকিলে এইটো বিষয়ে। তেওঁলোকৰ নিজৰ কেৰিয়াৰ গঢ়িব লাগে, তাৰ বাহিৰে তেওঁলোকৰ একো ইণ্টাৰেষ্ট নাই। আৰু মই এটা কথা কওঁ, এজন মানে দুমাহৰ আগতে এজন আছিল, এইজন আছিল অভিজিত তান কি যে এজন সভাপতিজন কি দীপাংকৰ এটা দীপাংকৰ দীপাংকৰ মই চেনেল এটা নিউজ এইটিনতে আছিল। তেতিয়া মোক ক'লে যে মানে মই ক'লো এইবিলাকতো বিসংগতি আছে, তেতিয়া মুখে উলটাই ধৰিলে যে মই এন আৰ চি অপ'জ কৰিছোঁ। কৈছে এইবিলাক বিসংগতি দেশ ৰেখে আছে যে সংখ্যা ইমানখিনি হ'ব লাগিব না, মানে মই মানে এন আৰ চিটো তাৰ হেৰি কৰি বুলি তেওঁলোকে কথাটো হৈছে অসম চুক্তি ৰূপায়ণ কৰি আমি এন আৰ চি আনিলোঁ, সেইটো লৈ তেওঁলোকে ৰাইজৰ পৰা কৃতিত্ব ল'ব, কৃতিত্ব লৈ অহা নিৰ্বাচন টিকেট বিচাৰে, তাৰ বাহিৰে একো ধান্দা নাই। কি আছে এতিয়া আমাৰ মূল সময়, আমাৰ এতিয়া এইবিলাকৰ এই কোনে কাৰ এতিয়া কৃতিত্ব ল'ব, কোনে গৈ নিজৰ ক'ত কেনেকৈ নিজৰ ৰাজনীতি কেৰিয়াৰ বনাব সেইটো লৈ পৰিকল্পনা কৰিব নালাগে। ১৯৮৫ চনত মিঠাই খোৱাৰ মজা আদি পাই আছো, ৩০ জুলাই যে মিঠাই খালো সেইটো মজা কেতিয়া পাম তেওঁলোকে উত্তৰ কৰিব।